যিহেতু ধাৰাবাহিকভাৱে যোৰহাটৰ পশ্চিম যোৰহাট অতি ভিতৰুৱা অঞ্চল টেকেলা গাঁৱত বৰুণ দেৱতাক প্ৰাৰ্থনা কৰি ভেকুলী বিয়া আয়োজন কৰিছে। এইবাৰ ভেকুলী বিয়া আয়োজন কৰিছে টেকেলা গাঁৱৰ লাইমিকুৰি চুকত। মোৰ সতীত্বই আপোনালোকক দেখুৱাব। চাওক, যদি আমি কওঁ যে কৃষিৰ বাবে যিখিনি প্ৰয়োজনীয় পানীৰ বাবে খেতিয়কসকলে হয়তো প্ৰায় প্ৰকৃতিৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হয়। কেতিয়াবা খেতিৰ ভৰপকৰটো সময়তো বতৰৰ খৰাং হয় আৰু পথাৰে চিয়াল ফাট দিয়ে। কিন্তু ভেকুলী বিয়া পাতি ৰাইজে আনন্দ উলা কৰি বৰষুণৰ কামনা কৰে। প্ৰধানকৈ লোক অভিজ্ঞতাৰ আধাৰত প্ৰতিষ্ঠিত এই লোকাচাৰৰ সৈতে সাদৃশ্যধৰ্মী যাদু সংযুক্ত হৈ আছে যে ভেকুলী বিয়াৰ ফলত ভেকুলীৰ বংশবৃদ্ধি আৰু এনে বৃদ্ধি হোৱাৰ ভেকুলীবিলাকক থাকিৰ বাবে প্ৰয়োজনীয় হোৱা অধিক পানীৰ অভাৱ পূৰাবলৈ নিশ্চিতভাৱে বৰষুণৰ হ'ব। এয়া লোকসমাজৰ দূৰবিশ্বাস। ঠিক তেনেদৰে আজি লাইমেকুৰি চুকত এনেদৰে ভেকুলী বিবাহ আয়োজন কৰি এনেদৰে তেওঁলোকে আমোদ লৈছে, ধেমেলীয়া বিয়া নাম গাইছে। এয়া মোৰ সতীৰ্থই আপোনালোকক দেখুৱাইছে যিহেতু যোৰহাটৰ বিভিন্ন প্ৰান্তত আচলতে ভেকুলী বিয়া আয়োজন কৰা হৈছে। চাওক, যদি ধেমেলীয়া বিয়া নামেৰে ভেকুলী বিয়া আয়োজন কৰি তেনেদৰে আনন্দ উল্লাস তেওঁলোকে লৈছে, যিটো নোৱাইছে ধুৱাইছে এতিয়া দৰা আহিব, যিটো তেওঁলোকে দৰালৈ অপেক্ষা কৰি আছে, আৰু যিটো মই কইনা ঘৰত উপস্থিত আছোঁ আৰু খন্তেক সময় পাছতে যিহেতু দৰা আহি ইয়াত উপস্থিত হ'ব আৰু দৰাক তেওঁলোকে নোৱাই ধুৱাই তেওঁলোকে আদৰি লৈ যাব। এনেদৰে অসমীয়া পৰম্পৰা ৰীতি নীতিৰে পশ্চিম যোৰহাটৰ অতি ভিতৰুৱা অঞ্চল টেকেলা গাঁৱত এনেদৰে ভেকুলী বিয়া আয়োজন কৰিছে। আপোনালোকক মই দেখুৱাইছোঁ যে ধেমেলীয়া বিয়া নামেৰে তেওঁলোকে এনেদৰে আজি অসমীয়া সমাজৰ ৰীতি নীতি নিয়মেৰে অনুসৰি তেওঁলোকে আজি এই বিবাহ আয়োজন কৰিছে। এটি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক আমি দেখুৱাই আছোঁ যে আছে যোৱাটো দৃশ্য মোৰ সতীৰ্থই আপোনালোকক দেখুৱাই আছে। এতিয়া আমি পোনপটীয়াকে কইনানো কেনেকৈ সজাইছে আমি তাৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিম, যে পোনপটীয়াকে মই লৈ যাবলৈ চেষ্টা কৰিছোঁ মোৰ সতীৰ্থক। চাওক, যিহেতু সম্পূৰ্ণ অসমীয়া পৰম্পৰা সমাজৰে এখন বিবাহ আয়োজন কৰিছে, যিহেতু এখন ভেকুলী বিয়া নে সঁচাকৈ এখন বিবাহ আয়োজন কৰিছে সেইটো সঁচাকৈ আমি পিছতহে আমি ক'ম আপোনালোকক। প্ৰথমতে আমি কইনাক দেখুৱাইছোঁ, যিহেতু এয়া দেখিছে মাজতে কইনা আছে, কাষত মাতৃ আছে, তাৰ কাষতে পিতৃ আছে। যে কইনাক নিবলৈ আৰু খন্তেক সময় পিছতে দৰা আহিব, দৰা ঘৰক আদৰিব, যিহেতু কইনাক সম্পূৰ্ণ প্ৰস্তুতি কৰি তোলা হৈছে আৰু বাহিৰত আপোনালোকে দেখিছে যে যিহেতু ধেমেলীয়া বিয়া নামেৰে তেওঁলোকে সকলোকে আদৰিৰ বাবে বাট চাই আছে। এই দৃশ্য হৈছে যোৰহাটৰ, আৰু যোৰহাটত যিহেতু ভেকুলী বিয়া আয়োজন কৰা হৈছে আৰু এই ভেকুলী বিয়াত ধেমেলীয়া বিয়া নামেৰে অসমীয়া পৰম্পৰা ৰীতি অনুযায়ী বৰুণ দেৱতাক প্ৰাৰ্থনা কৰি এনেদৰে আচলতে তেওঁলোকে এই বিবাহখন আয়োজন কৰিছে। দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা এই বিবাহখনত শ শ জনগণ আচলতে ইয়াত আমি দেখিবলৈ পোৱা গৈছে। মোৰ সতীৰ্থই আপোনালোকক দেখুৱাইছে যিহেতু আমি কইনাৰ পিতৃচলৈ যাম। আজি অসমীয়া পৰম্পৰা সমাজৰ ৰীতি নীতি নিয়ম অনুসৰি আপোনালোকে বৰুণ দেৱতাক প্ৰাৰ্থনা কৰি আজি ভেকুলী বিয়া আয়োজন কৰিছে। কইনা সদৃশ আমাৰ যিটো কইনা আপোনালোকে প্ৰস্তুত কৰি তুলিছে, আপুনি পিতৃ হিচাপে কি ক'ব এই ক্ষেত্ৰত? মই কি ক'ম, এই পৰম্পৰাগত যি আমাৰ ৰীতি নীতি আমি পালিবলৈ ওলাইছোঁ প্ৰকৃতিক লৈ, সেই প্ৰকৃতিয়ে আমাক যি আমি অৱস্থা দেখিছোঁ সেয়েহে আমি চিন্তা কৰি পালোঁ যে আমাৰ যি পূৰ্বপুৰুষসকলে নিয়ম কৰিছিলে ভেকুলী বিয়া, সেয়েহে ভেকুলী বিয়া হৈ আজি আমি এই পালন কৰিছোঁ। তাতে মই পিতৃ হিচাপে লৈছোঁ, কইনা হিচাপে মোৰ কাষতে বহুৱাই লৈছোঁ তেওঁ, আৰু সকলোৱে দেখিছে যাতে এই আমাৰ যি নীতি নিয়ম কৰিছোঁ তাৰ প্ৰতি প্ৰকৃতিয়ে যাতে আমাক চকু মেলি চাই আমাৰ ৰীতি নীতিৰ ভাগত যিসকলে সহায় কৰিছে সকলোকে আমি সহায় সহযোগিতা আগবঢ়াৰ কাৰণে আমি পৰম ধন্যবাদ আগবঢ়াইছোঁ। কইনাৰ পিতৃয়ে ইতিমধ্যে সবিস্তাৰে আপোনালোকক সুন্দৰকৈ প্ৰকাশ কৰিছে, মোৰ সতীৰ্থই আপোনালোকক দেখুৱাইছে
যেহেতু অসমীয়া পৰম্পৰা সমাজৰ এক নীতি নীতি নিয়ম আৰু এই নিয়ম অনুসৰি আচলতে বৰুণ দেৱতাক প্ৰাৰ্থনা কৰি এনেদৰে আজি ভেকুলী বিয়া আয়োজন কৰিছে টেকেলা গাঁৱৰ অতি ভিতৰুৱা অঞ্চল লাইমে কৰিছোঁ গত মোৰ সতীৰ্থই আপোনালোকক দেখুৱাই আছে এয়া যোৰহাটৰ দৃশ্য আৰু বৰুণ দেৱতাক প্ৰাৰ্থনা কৰি এনেদৰে তেওঁলোকে ভেকুলী বিয়া আয়োজন কৰিছে আমি দেখুৱাইছোঁ আপোনালোকক আমি এতিয়া বিয়াৰ নামৰ এটা কলি শুনিবলৈ যাম যিহেতু আপোনালোকে হয়তো ভেকুলী বিয়া আৰু এই বিয়া অতি সুন্দৰকৈ আয়োজন কৰিছে আমি ধেমেলীয়া ভেকুলী নাম আমি ভেকুলীৰ বিয়া নাম শুনিবলৈ আমি হালে জালে বিনা মেঘে গাজেনে বিনা মেঘে গাজেনে ভোগ দৈ পানী বাহেনে সূৰ্য দেৱতাৰে আইজে কৰে মিনতি সূৰ্য দেৱতাক ৰাইজে কৰে নিনতি দেখুৱাইছোঁ যিহেতু ধেমেলীয়া বিয়ানামেৰে এনেদৰে আজি অসমীয়া পৰম্পৰা সমাজৰ ৰীতি নীতি নিয়ম অনুসৰি এখন বিবাহ আয়োজন কৰিছে আৰু বৰুণ দেৱতাক প্ৰাৰ্থনা কৰিছে আৰু যিহেতু তেওঁলোকে বৰষুণৰ কামনা কৰিছে আৰু এইখিনি কৃষিজীৱী অঞ্চল আৰু এই অঞ্চলত কৃষি পথাৰ চিয়ালফাট মেলিছে যিহেতু এতিয়া অৱশেষত আজি যোৰহাটৰ লাই মেকুৰিছে অতি ভিতৰুৱা অঞ্চল পশ্চিম যোৰহাটৰ আৰু এই অঞ্চলত আজি শতাধিক গাঁৱৰ ৰাইজে এনেদৰে ভেকুলী বিয়া আয়োজন কৰি আচলতে আজি তেওঁলোকে বিয়া নামৰ ধেমেলীয়াৰে আনন্দ উল্লাস কৰিবলৈ দেখিবলৈ পোৱা গৈছে আৰু খন্তেক পিছতে যিহেতু দৰা আহিব দৰাক আদৰিব তাৰপিছতে আমি কইনাক আচলতে দৰাক চমজাই দিয়া